बहुत खूबसूरत गजल लिख रहा हूँ तुम्हें देख कर आज कल लिख रहा हूँ। ওরা ওরা শুনকচোন অ কি আছিলে আৰু চেক কৰিব আছিলে ডাক্তৰ ফাৰ্মাচীত ফাৰ্মাচীত কি জেগা নাই মিঠানে কেহাটো চেক কৰি দিব চেক কৰিব আছে বস্তুটো কি চেক কৰকচোন ফাৰ্মাচীত চেক কৰিব আছে ডাক্তৰে অ কি কৈছে আৰু চেক কৰিব আছে অ খালি চেক কৰিব আছে চেক কৰিলে চেক কৰি চাকচোন মানে কি চেক কৰিম এটা মই চেক কৰিব আছে মানে কি বা চেক কৰিব আছে ডাক্তৰে ফাৰ্মাচীত যায় চেক কৰক বুলি কি বুলি কৈছে আৰু হেনেকৈ হৈছে চেক কৰিব আছে কি মাল আহিলে